আছাম উল চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰতৰ কিছুমান উল্লেখযোগ্য নদী বান্ধৰ বিষয়ে উল্লেখ কৰা হ'ল নাগাৰ্জুনা ছাগৰ বান্ধ নাগাৰ্জুনা ছাগৰ বান্ধ নিৰ্মাণ কৰা হৈছে কৃষ্ণা নদীৰ ওপৰত এই বান্ধ তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশৰ সীমাত অৱস্থিত শ্ৰীচাইলাম বান্ধ এই বান্ধো নিৰ্মাণ কৰা হৈছে কৃষ্ণা নদীৰ ওপৰত এই বান্ধো তেলেংগানা আৰু অন্ধ্ৰ প্ৰদেশৰ সীমাত অৱস্থিত ইন্দিৰা ছাগৰ বান্ধ ইন্দিৰা ছাগৰ বান্ধ নিৰ্মাণ কৰা হৈছে নৰ্মদা নদীৰ ওপৰত এই বান্ধ মধ্য প্ৰদেশত অৱস্থিত কইনা বান্ধ কইনা বান্ধ কইনা নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ মহাৰাষ্ট্ৰত অৱস্থিত টেহৰী বান্ধ তেহৰী বান্ধ ভগীৰ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ উত্তৰাখণ্ড ৰাজ্যত অৱস্থিত টেহেৰী বান্ধ হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ ওখ নদী বান্ধ হীৰাকুট বান্ধ হীৰাকুট বান্ধ মহানদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ উৰিষ্যা ৰাজ্যত অৱস্থিত হীরাকুট বান্ধ হয়েছে ভারতের ভিতর আটাইতকৈ দীঘল নদী বান্ধ কাল্লানাই বান্ধ কাল্লানাই বান্ধ নির্মাণ করা হয়েছে কাবেরী নদীর উপর এই বান তামিলনাডু রাজ্যের অবস্থিত তুঙ্গভদ্র বান্ধ এই বাঁধ নির্মাণ করা হয়েছে তুঙ্গভদ্র নদীর উপর এই বান্ধ কর্ণাটক রাজ্যের অবস্থিত কৃষ্ণারাজ সাগর বান্ধ এই বাঁধ নির্মাণ করা হয়েছে কাবেরী নদীর উপর এই বাঁধ কর্ণাটক রাজ্যের অবস্থিত মেট্রুর বান্ধ মেট্ৰ' বান্ধ নিৰ্মাণ কৰা হৈছে কাবেৰী নদীৰ ওপৰত এই বান্ধ তামিলনাডুত অৱস্থিত চৰ্দাৰ স্বৰূপৰ বান্ধ চৰ্দাৰ স্বৰূপৰ বান্ধ নিৰ্মাণ কৰা হৈছে নৰ্মদা নদীৰ ওপৰত এই বান্ধ গুজৰাট ৰাজ্যত অৱস্থিত ভাক্ৰানাংগল বান্ধ ভাকাৰ নাংগল বান্ধ চুতলাছ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ হিমাচল প্ৰদেশ আৰু পঞ্জাৱ ৰাজ্যৰ সীমাত অৱস্থিত ভাক্ৰানাংগল বান্ধ হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ বৃহৎ নদী বান্ধ ইদুকী বান্ধ ইটুকী বান্ধ নিৰ্মাণ কৰা হৈছে পেৰিয়া নদীৰ ওপৰত এইবান কেৰেলা ৰাজ্যত অৱস্থিত নিজাম সাগৰ বান্ধ নিজামাগৰ বান্ধ নিৰ্মাণ কৰা হৈছে মঞ্জিৰা নদীৰ ওপৰত এইবান তেলেংগানা ৰাজ্যত অৱস্থিত ৰিহন বান্ধ বা গোবিন্দ বল্লভ পঞ্চসাগৰ বান্ধ এইবান ৰিহন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এইবান উত্তৰ প্ৰদেশত অৱস্থিত গান্ধীসাগৰ বান্ধ গান্ধীসাগৰ বান্ধ চম্বল নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এইবাৰ মধ্য প্ৰদেশত অৱস্থিত ছমাচিলা বান্ধ ছমাচিলা বান্ধ পেন্নাৰ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধো অন্ধ্ৰপ্ৰদেশত অৱস্থিত বগলীহাৰ বান্ধ বগলীহাৰ বান্ধ চেনাব নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ জম্মু কাশ্মীৰত অৱস্থিত ইন্দ্ৰাৱতী বান্ধ ইন্দ্ৰাৱতী বান্ধ ইন্দ্ৰাৱতী নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ উৰিষ্যা ৰাজ্যত অৱস্থিত পৰম্বিকুল্লাম বান্ধ এই বান্ধ নিৰ্মাণ কৰা হৈছে পৰম্বিকুল্লাম নদীৰ ওপৰত এই বান্ধ কেৰেলা ৰাজ্যত অৱস্থিত মুল্লেপেৰিয়েৰ বান্ধ মুল্লেপেৰিয়েৰ বান্ধ পেৰিয়াৰ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধো কেৰেলা ৰাজ্যত অৱস্থিত আলমাটী বান্ধ বা লালবাহাদুৰ শাস্ত্ৰী বান্ধ এই বান্ধ কৃষ্ণা নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এই বান্ধ কৰ্ণাটক ৰাজ্যত অৱস্থিত ৰঞ্জিত সাগৰ বান্ধ এই বান্ধ ৰবি নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এইবান পঞ্জাৱ আৰু জম্মু কাশ্মীৰ সীমাত অৱস্থিত পং বান্ধ পংবান্ধ ব্য নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এইবান হিমাচল প্ৰদেশত অৱস্থিত মিথন বান্ধ মিথন বান্ধ বৰাক নদীৰ পৰা নিৰ্মাণ কৰা হৈছে এইবান ঝাৰখণ্ডত অৱস্থিত জৱাহৰ সাগৰ বান্ধ এইবান চম্বল নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে এইবান ৰাজস্থানত অৱস্থিত ৰাণা প্ৰতাপ সাগৰ বান্ধ এই বান্ধো চম্বল নদীৰ পৰা নিৰ্মাণ কৰা হৈছে এই বান্ধো ৰাজস্থানত অৱস্থিত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাছক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ